হ'ব তোমালোকে ইমান কিয় বাৰু অৰ্গেনিক টান পোৱা মই ভিডিঅ' বনাই মোৰ আমনি লাগি গৈছে বুলি ক'ব পাৰোঁ একেটা বস্তু বাৰ বাৰ মই কৈ আছোঁ ঠিক আছে চবতকৈ প্ৰথম চোৱা মই যিটো ভিডিঅ' হাউ টু ষ্টাৰ্ট অৰ্গেনিক কেমেষ্ট্ৰি বুলি চবতকৈ প্ৰথম আগত দিছোঁ ঠিক আছে সেইটোত একদম মানে কি হয় মানে সেইটো একদম ষ্টেপ বাই ষ্টেপ প্ৰচেছ প্ৰথম তাত কি কৰোঁ আমি লেকচাৰ চাওঁ লেকচাৰ চাই পিনি তাক ৰিভাইজ কৰি পিনি এক্সাম্পলছ কৰি পিনি ইনটেক্স কৰি পিনি এক্সেছ কৰি পিনি PYQs কৰোঁ তাৰপিছত আকৌ ৰিয়েকশ্যনবোৰ ৰিভাইজ কৰোঁ সেইটো এটা প্ৰচেছ হয় অৰ্গেনিক কেমেষ্ট্ৰি পঢ়া বাট সেইটো কৰাৰ আগতে আমি 11th বেচিক্সটো পঢ়ি ল'ব লাগিব ভালকৈ সেইটো এটা হৈছে মেইন প্ৰচেছ টু ডিল উইথ অৰ্গেনিক কেমেষ্ট্ৰি আৰু মাল্টিপল ৰিভিজনছ ইজ ইকুৱেল টু ছাকচেছ ইন অৰ্গেনিক কেমেষ্ট্ৰি তোমালোকে জানা ঠিক আছে এতিয়া এইটো হৈ গ'ল আমাৰ সেই যিমান আমাৰ লগত এগাল হোম আছে 2 মাহ 3 মাহ 4 মাহ 5 মাহ আছে তাৰ কাৰণে এইটো প্ৰচেছ যোনে মানে প্ৰথম পৰা পঢ়ি আছে এহেঁতি এনেকৈ পঢ়ি আছে বাট এতিয়া কি হয় একদম বেক বেঞ্চাৰ্ছ লেভেলৰ টাইপৰ অৰ্গেনিক কেমেষ্ট্ৰি কেনেকৈ পঢ়িব লাগিব কি কৰিব লাগিব বুজিছা এতিয়া বেক বেঞ্চাৰ্ছ টাইপৰ অৰ্গেনিক পঢ়িবলৈ চবতকৈ প্ৰথম তুমি এই দুটা ভিডিঅ'টো চাবই লাগিব যিটো হয় 11th বেচিক্স মানে IUPAC আৰু ক্লাছ 11 বেচিক্সটো তোমালোকে এই দুটা ক্লিয়াৰ কৰি লোৱা 1 নম্বৰ কথা তাৰপিছত 2 নম্বৰ কথা আমি ওৱান শ্বট চাম ঠিক আছে কিন্তু ওৱান শ্বট 4-5 ঘণ্টা নাচাম আমি সৰু ওৱান শ্বট চাম তাকে মাল্টিপল ৰিভিজন কৰিম আৰু তোমালোকে ভাবিছা চাগে মই অৰ্গেনিক কেমেষ্ট্ৰি ভাল মই ইনফেক্ট কেমেষ্ট্ৰি ড্ৰিলকেইটাও লঞ্চ কৰিছিলোঁ কেনেকৈ কৰিলোঁ কাৰণ মোৰ কনচেপ্ট ভাল আছিলে আৰু সেইটো মোৰ কনচেপ্ট কেতিয়া ক্লিয়াৰ হৈছে জানা আফটাৰ হাই ছেকেণ্ডেৰী ঠিক আছে হাই ছেকেণ্ডেৰীত দিওঁতে মই কেনেকৈ পঢ়িছিলোঁ এতিয়া তোমাক কৈছোঁ মই এটা লেকচাৰ উঠালোঁ সেই লেকচাৰটো মই মাল্টিপল টাইমছ চাইছোঁ আৰু ইনটেক্স আৰু এক্সাম্পল কৰিছোঁ ঠিক আছে তথাপিও মোৰ কনফিডেঞ্চ অহা নাছিলে তাৰপিছত মই আকৌ তোমাৰ PYQs কৰিলোঁ আকৌ ৰিভাইজ কৰিলোঁ কনফিডেঞ্চ নাহিলে ঠিক আছে তো মই এটা কাম কৰিলোঁ কি কৰিলোঁ শ্বৰ্ট নোটছ বনালোঁ শ্বৰ্ট নোটছটো বনাই পূৰা ভালকৈ চালোঁ সদায় ৰাতিপুৱা 1 ঘণ্টা দুপৰীয়া 1 ঘণ্টা গধূলি 1 ঘণ্টা চাওঁৱে ঠিক আছে আৰু সেইবোৰ শ্বৰ্ট নোটছ মই মানে সেইবোৰ আৰু মোৰ চবতকৈ মানে ভাল ডিচিজন আছিলে যে মই শ্বৰ্ট নোটছ বনালোঁ অৰ্গেনিক কেমেষ্ট্ৰিৰ কাৰণে সেই শ্বৰ্ট নোটছ বনাই পিনি তাৰপিছত আকৌ মই কি কাম কৰিলোঁ সেই যিটো মই লেকচাৰ চাওঁ মানে যিটো এটা তোমালোকক দিম অলপ দেৰি পাছত সেইকেইটা লেকচাৰ বাৰ চাওঁ বাৰ চাওঁ কাৰণ যিমান ৰিভিজন সিমানেই অৰ্গেনিকত ছাকচেছ আৰু অৰ্গেনিক কানেক্টেড কৰি পঢ়িব লাগে কেনেকৈ মই এটা সৰুতে এক্সাম্পল দিছোঁ ঠিক আছে এলকহল ফিনলিথৰ তোমাৰ অক্সিডেশ্যন আৰু ৰিডাকশ্যন ৰিয়েকশ্যন আছে তোমালোকে জানা যে অক্সিডেশ্যন কি হয় অক্সিজেনটো এলডিহাইড আৰু এলডিহাইডটো কাৰ্বক্সিলিক এচিডলৈ কনভাৰ্ট হয় কিন্তু আকৌ ইফালে উল্টা ৰিডাকশ্যনটো কি হয় কাৰ্বক্সিলিক এচিডটো এলডিহাইডৰ পৰা এলকহল বনায় তো অক্সিডেশ্যন আৰু ৰিডাকশ্যনটো যেতিয়া তুমি পঢ়িবা সেইটো একেলগে পঢ়িবা ন কিয় তুমি তাক ছেপাৰেট মানি লৈছা তাৰ ৰিয়েজেণ্ট বেলেগ হ'ব পাৰে বাট পঢ়িবলৈ একে টাইপৰ পঢ়িব লাগিব ন একেটা সময়ত পঢ়িব লাগিব তোমালোকে বোলে একদম অক্সিডেশ্যন বেলেগকৈ পঢ়িছোঁ ৰিডাকশ্যন বেলেগকৈ পঢ়িছোঁ তোমাৰ এইটো একো লিংকে তোমালোকে নবহাই পিনি পঢ়িব নোৱাৰা অৰ্গেনিক সদায় লিংক কৰি পঢ়িব লাগিব আৰু মাল্টিপল ৰিভিজন কৈছে মাল্টিপল আৰু নেম ৰিয়েকশ্যন একদম মুখত থাকিব লাগিব তোমালোকে ইমান বাৰে নেম ৰিয়েকশ্যন পঢ়ি লিখি কৰিব লাগে যে তোমাৰ একদম মুখস্থ হ'ব লাগিব সেইবোৰ ঠিক আছে আৰু এতিয়া মই তোমালোকক ক'বলৈ গৈ আছোঁ যে তুমি কোনটো লেকচাৰ ফ'ল' কৰিবা কোনটো কেনেকৈ কি কৰিবা মানে একদম A to Z তোমালোকৰ ডিটেইলছটো দিম ইয়াত ঠিক আছে আৰু এটা কথা তোমালোকক কি জানানে তোমালোকে এই ভিডিঅ'টো লাষ্টলৈকে চাবা আৰু যাৰ অৰ্গেনিক কেমেষ্ট্ৰিৰ প্ৰব্লেম আছে তুমি সিহঁতক শ্বেয়াৰ কৰিবা আৰু কমেণ্টত তোমালোকক যদি এই প্ৰচেছটো ভাল লাগিলে তোমালোকে ধুনীয়া এটা কমেণ্ট লিখি থৈ যাবা যে য়েছ মই ভাবিছোঁ যে মই এইটো কৰিব পাৰিম আৰু আই উইল ডেফিনেটলি ডু ইট ঠিক আছে চ' চবতকৈ প্ৰথম এতিয়া আমি ফাৰ্ষ্ট চেপ্টাৰ ডিছকাছ কৰিম হেৰ'ইন কেনেকৈ পঢ়িম তোমালোকে কিন্তু এইটো হেৰ'ইন পঢ়াৰ আগত বেচিক মই যিবোৰ কৈছিলোঁ সেইটো পঢ়িবা হা এতিয়া চোৱা হেৰ'ইন ইয়াত তোমালোকে 1 2 3 4 5টা লেকচাৰ দেখিছা হয়নে চবতকৈ প্ৰথম 1 hour লেকচাৰ এটা আছে যোনটো তুমি নৰ্মেল স্পীডত চাবা একদম ভালকৈ ধুনীয়াকৈ চাবা ঠিক আছে তাৰপিছত ছেকেণ্ড যোনটো লেকচাৰ আছে সেইটো তুমি 2xত চাবা 2 বাৰ বা 3 বাৰ চাবা ঠিক আছে তাৰপিছত তুমি এটা ইনডেক্স কৰিবা তাৰপিছত তুমি এক্সাম্পল কৰিবা তাৰপিছত তুমি কি কৰিবা তাৰ PYQsবোৰ কৰিবা ঠিক আছে এইটো হেৰ'ইন চেপ্টাৰ আমি ৰেপ আপ কৰিলোঁ এই কম সময়ত আমি ইমানে কৰিব পাৰোঁ ইমানে কৰিম নেক্সট চেপ্টাৰ আছে এলকহল ফিনলিথাৰ ইয়াতো তুমি 1 2 3 4 5টা দেখিছা এলকহল ফিনলিথাৰ তুমি প্ৰথম 2 ঘণ্টা লেকচাৰ একদম ধুনীয়াকৈ চাই ল'বা ভালকৈ তাৰপিছত যোনটো তোমাৰ 50 মিনিটৰ লেকচাৰ আছে সেইটো তুমি 3 বাৰ চাবা 2xত চাবা যাতে তুমি মাল্টিপল ৰিভিজন মই কিন্তু ইয়াত যিমান বাৰ চাবলৈ কৈছোঁ সিমান বাৰ চাবা হা কিন্তু নহ'লে ক্লিয়াৰ নহ'ব তোমাৰ তাৰপিছত তোমালোকে ইনডেক্স কৰিবা এক্সাম্পল কৰিবা তাৰপিছত PYQs কৰিবা এইটো অসমৰ PYQs হয় দেই তোমালোকে ভালকৈ কৰি ল'বা তাৰপিছত এলডিহাইড কিটন কাৰ্বক্সিলিক কথা আহিল এলডিহাইড কিটন কাৰ্বক্সিলিক এচিডৰ বহুত সোপা ৰিয়েকশ্যন আছে
আৰু বহুত ষ্টুডেণ্টছে এইটো পাৰ্ট বহুত হাৰ্ড পায়, এইটো চেপ্টাৰ বহুত হাৰ্ড পায়। হাৰ্ড আছেতো হাৰ্ড আছে, কি কৰোঁ, কিন্তু আমি এলডিহাটো এৰি এমাইন্স পঢ়িব নোৱাৰোঁ। হাৰ্ড আছে যদি আমি এইটো এঘণ্টীয়া লেকচাৰ চোৱা, ইয়াত কেইটা, এটা দুটা তিনিটা চাৰিটাহে লেকচাৰ দিছোঁ। এঘণ্টীয়া লেকচাৰ তুমি 5 বাৰমান চাবা, 5 বাৰমান চাবা, আৰু তাৰপিছত যদি ক্লিয়াৰ নহয় তেতিয়া তুমি কি কৰিবা, তাৰ মাত্ৰ নেম ৰিয়েকশ্যনবোৰ আৰু কিছুমান আইডেণ্টিফিকেশ্যন টেষ্ট, মানে ডিষ্টিংগুইছ টেষ্ট আৰু কিছুমান কেমিকেল প্ৰপাৰ্টিজ মনত থ'লেই হ'ল, ঠিক আছে। তাৰপাছত তাৰ ইনডেক্স কৰিবা, এক্সাম্পল কৰিবা, তাৰপিছত PYQs কৰিবা। তাৰপিছত এমাইন্সটো বহুত সৰু চেপ্টাৰ, ইয়াত তোমালোকৰ আকৌ এটা দুটা তিনিটা চাৰিটা 5টা লেকচাৰ দেখিছা থাকে। এমাইন্সৰ যোনটো তুমি 47 মিনিটৰ লেকচাৰ আছে বা 40 বা কিমান আছে তুমি ইয়াত দেখিবা চাগে, সেইটো লেকচাৰটো এবাৰ ভালকৈ চাই ল'বা। তাৰপিছত তোমালোকে কি কৰিবা, 28 মিনিটৰ যোনটো আছে সেইটো 4 বাৰ বা 5 বাৰ তুমি লেকচাৰটো চাই দিবা। তাৰপাছত তোমালোকে এক্সাম্পল কৰিবা, ইনডেক্স কৰিবা, এণ্ড দেন PYQs কৰিবা। তো ইমান কৰি পিনে তোমালোকৰ অৰ্গেনিক কেমেষ্ট্ৰি বহুত ইম্প্ৰুভ হ'ব, কিন্তু একেবাৰে ভাল হৈ নাযাব। ভাল হ'বলৈ তোমালোকে শ্বৰ্ট নোটছ বনাই তোমালোকে একদম ধুনীয়াকৈ পঢ়িব লাগিব ভালকৈ। সদায় মই যেনেকৈ অলপ আগত কৈছিলোঁ, ৰাতিপুৱা দুপৰীয়া গোটেই তোমালোকে শ্বৰ্ট নোটছটো চাই থাকিব লাগিব, ঠিক আছে। তাৰপিছত যিটো তোমাৰ এটা বায়'মলিকুলছ চেপ্টাৰ বাচি গ'ল, সেই বায়'মলিকুলছ চেপ্টাৰটো তোমালোকে লেকচাৰ দেখিছাই, লেকচাৰ চাবা আৰু এক্সাম্পল মানে ইনটেক্স আৰু এক্সাম্পল কিবা এটা আছে সেইটো কৰিবা। তাৰপিছত তুমি PYQs কৰিবা। আগতে চোৱা বায়'মলিকুলছ সৰু এটা চেপ্টাৰ, মাৰ্কছটো তাৰ পৰা কম আহে হ'লে তো অকল PYQs কৰি চাই গ'লে কমন পৰি যায়, কিন্তু এই বছৰ বা যোৱা বছৰ তোমালোকে দিছা অলপ নতুন কুৱেশ্যন আহিছে, কাৰণ তাৰ পৰা মাৰ্কছ বাঢ়িলে। বায়'মলিকুলছ চেপ্টাৰৰ পৰা 7 মাৰ্কছ আহিছে, ইউ থিংক ডেট, ঠিক আছে। আৰু যদি তোমালোকে ইমানটো কৰি লোৱা নহয়, দেন তোমালোকে 30 আউট অফ 30টো নহয়, যিমান মাৰ্কছ মানে অৰ্গেনিক কেমিষ্ট্ৰি আছে 33 চামথিং মাৰ্কছ আছে, তোমালোকে 30 আউট অফ 30 নাপালেও 25 বা 22 পাবা। তোমালোকে এটা যিটো 0 ভাবি আছিলা অৰ্গেনিক কেমিষ্ট্ৰি, তোমালোকে 20, 21, 22, 20, 24, 25 ইমানটো পাব পাৰা, বাৰু মই মানিছোঁ 25 নোপোৱা, 22 পাবা, ঠিক আছে। তোমালোকে যিটো একদম 0 হৈ আছিলে ইমান মাৰ্কছটো পাবা তোমালোকে যদি এইটো কৰা। আৰু এই গোটেইসোপা যিবোৰ লেকচাৰ্ছ ক'লোঁ মই, গোটেইসোপাৰ লিংক ডেছক্ৰিপশ্যনত আছে, ঠিক আছে। তোমালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাবা। এটা কথা চোৱা, अब थोड़ा प्रमोशन भी कर लिया जाए। মই তোমাক ইয়াত 2-3টা স্ক্ৰীনশ্বট লগাই দিম, তোমালোকে চাই লোৱা, ঠিক আছে। চালা তোমালোকে, এইকেইটা হৈছে শ্বৰ্ট নোটছ যোনটো মই বনাইছোঁ, যোনটো তোমালোকক বহুত হেল্প কৰিব। যদি তোমালোকে অলৰেডি বনোৱা আছে দেন ইউ কেন ফ'ল' ডেট, যদি তোমালোকৰ আছে দেন তুমি সেইটোৱে কৰিবা, বাট এইটো মই বনোৱা হয়, ঠিক আছে। তো তোমালোকে এইটো কেনেকৈ পাবা, বহুত চিম্পল আছে। ইয়াত নম্বৰ দি দিছোঁ, মোৰ নম্বৰত মেছেজ কৰি দিবা যে আই ৱান্ট অৰ্গেনিক কেমেষ্ট্ৰি শ্বৰ্ট নোটছ, আৰু তাৰ কাৰণে জাষ্ট এটা মিনিমাল ফিজ, যিটো মই অলপ দিনত আগত মানে ইয়াৰ অৰিজিনেল প্ৰাইচটো 20 rupees মই থৈছোঁ, ঠিক আছে। কিন্তু মাজৰ ৰিপাব্লিক ডে আৰু বহুতকেইটা ষ্টুডেণ্টছ 15 days প্লেনত জইন হৈছিলে, তো তাৰ কাৰণে মই প্ৰাইচটো ৰিডিউচ কৰি 9 rupees কৰি দিছিলোঁ। কিন্তু এতিয়া আই এম চৰি ডেট এইটো আকৌ 20 rupees হ'ল। তো যাক লাগে তোমালোকে মোক এই নম্বৰত মেছেজ কৰি পিনি 20 rupees মই তোমাক QR দিম, তোমালোকে মোক পে'মেণ্টৰ স্ক্ৰীনশ্বট দিবা, তাৰপিছত মই তোমালোকক এই শ্বৰ্ট নোটছটো দিম। আৰু তোমালোকে 20 rupees ইনভেষ্ট কৰি তোমালোকে ৰিগ্ৰেট নকৰিবা, কাৰণ ইটছ ভেৰি ভেলু ফৰ মানি। আৰু 20 rupeesত তুমি এনেকুৱা বস্তু ক'তো নোপোৱা। ইনফেক্ট এই সময়ত শ্বৰ্ট নোটছৰ কাৰণে বহুতে বিকে, কিছুমানে ফ্ৰীও দিয়ে, সেইকেইটা বহুত ডাঙৰ চেনেল আৰু সিহঁতৰ ৰেভিনিউ আছে। এণ্ড মই এটা সৰু এটা এমাউণ্ট লৈছোঁ 20 rupees, কাৰণ তোমালোকে চিৰিয়াছনেছ নেদেখুৱা ন, তোমালোকে নহ'লে চিৰিয়াছে নহ'বা। এইটো বাদ লৈছোঁ, তোমালোকে নপঢ়াই। এইটো মই মানে অলৰেডি আগত শ্বৰ্ট নোটছ ফ্ৰীত দি চালোঁ, বহুতে তোমাৰ PDF থৈছে, তোমালোকে জেৰক্সে ওলোৱা, তোমালোকক মই কৈছোঁ জেৰক্স ওলোৱা, তাৰপিছত ভালকৈ পঢ়া অৰ্গেনিক কেমেষ্ট্ৰি। যদি তোমালোকক লাগে, যদি তোমালোকৰ অলৰেডি আছে নন ইট, তোমালোকে মই যি প্ৰচেছ ক'লোঁ সেইবোৰ ফ'ল' কৰিলে হ'ল। তো ইমানে পৰা সামৰিছোঁ, থেংক ইউ, নমস্কাৰ।